দীপকমল শইকীয়াৰ কবিতা দেৱদাস। পাঠ মঞ্জিল বৰুৱা। আকাশত তেতিয়াও ওলাব জোন, ওলাব তৰা, ফুলিব ফুল, উৰ্মিমালা। পাৰু হৈ উমলিবা তেতিয়া, মাতাল নিচা হৈ খেলিবা। মেঘকন্যা নাইবা ক্লিঅ'পেট্ৰা, সুন্দৰী ভেনাছ নাইবা পানী মেটেকা, এই সকলো বোৰ্ডৰে শেষ আশ্ৰয় হ'ব নিচা। নিচা এই পাৰো, শব্দৰ নিচা তুমি, কবিতাৰ নিচা তুমি, জীৱনৰ নিচা তুমি। নিচাত ডুবিম আৰু ডুবিম, যিদিনা জ্বলিব জোন, জ্বলিব তৰা, ময়ো জ্বলিম। ময়ো জ্বলিম আৰু জ্বলিম। জ্বলিব মোৰ শব্দ, জ্বলিব মোৰ কবিতা, আৰু তোমাৰ শিৰত জ্বলিব কোন? উৰ্মিমালা। উৰ্মিমালা। নিশ্চয় নিশ্চয় জীয়াই ৰাখিছে পৃথিৱীক, প্ৰেম আৰু মানুহক, মাটি আৰু স্বদেশক, সভ্যতা আৰু ইতিহাসক। নিচাবোৰ থকালৈকে ডুবিম আৰু ডুবিম। হয়তো মন গলেই চিঞৰিম, পাৰো, এই পাৰো। উৰ্মিমালা। বেনীগুঠা চুলিত জবা ফুল পিন্ধাই দিয়া অবৈধ নাছিল। পথাৰৰ মাজত চিলাৰ সূতা চিঙাত তুমি কৰা অভিমান অবৈধ নাছিল। যিদৰে অবৈধ নাছিল দৰা কইনাৰ খেলখনে। মই বৰণীয়া সূৰ্য তোমাৰ প্ৰথম পচন্দ, অথচ তোমাৰ কপালৰ সু মাজত বেনামী ঠিকনা, বিষমতা। উৰ্মিমালা। পাৰো, কোৱা পাৰো, পাৰিবানে মুচিব? পাৰিবানে তোমাৰ কপালৰ ৰক্তাক্ষ সেই অবৈধ দাগ? পুনশ্চ এবাৰলৈ উদযাপিত হওক ভালপোৱাৰ স্বাধীনতা। যিদিনা আকাশত ওলাব জোন, ওলাব তৰা, ফুলিব ফুল, আৰু মই আকাশলৈ চাম। চাই চাই মই চিঞৰিম,